প্ৰথমে সকলোকে নমস্কাৰ লগতে শুভ ৰাতিপুৱা আজি আমাৰ ইয়াত আছে সাপ্তাহিক বজাৰ আজি মানে আমাৰ ভাগ্য বেয়া আমাৰ কাৰিকৰজনে কালি অলপ বোলে বেছিকৈ দিলে এইটো সেইকাৰণে হেং মাৰিছে সেয়েহে এইফালে অমিত আমাৰ এইফালে বড়োদা এইফালে এগৰাকী বাইদেউ সকলোখিনি গোট খাই বনাই আছোঁ ইতিমধ্যে মই বেক কেমেৰা কৰি দেখুৱাই আছোঁ আপোনালোকক এতিয়ালৈকে কি কি বনালোঁ এতিয়া বাজিছে ছটা বাজি ছয়ত্ৰিছ মিনিট গৈছে আপোনালোকক দেখুৱাই আছোঁ কি কিনো বনালোঁ লগতে মোৰ এইকেইদিন চকুটো কিনো হৈছে জানো মানে বেছিকৈ মোবাইল চোবাইল পিটিকাও খাব পাৰে বাৰু মানে পানী ওলাই ওলাই আছে অকণমান আমনি কৰাতে কৰিছে যিয়ে নহওক চিকিৎসা কৰিব লাগিব এইকেইদিন কামৰ কাৰণে চুটি পোৱা নাই মানে কালিও ঘৰলৈ দহটামানতে ঘৰলৈ গ'ল কালিৰ পৰা নাই নাই নে আজিলৈকে নায়েই কালি আছিলে শুকুৰবাৰ যিয়ে নহওক বেকেবাৰ কৰি দেখুৱাই এইফালে অলপমান বেচন ব্যৱহাৰ কৰি বনালোঁ মানে বেঙেনা ফ্ৰাই এয়া মাছ ফ্ৰাই কৰি থৈ দিছোঁ বৰ্তমান তাৰপিছতে জোল বনাব লাগিব লগতে এই ইফালে আমাৰ সৰুদাই মাংস ধুই আছে বৰাবৰ গৰম পানীত নিমখ দি পেলাই এইফালে পিঁয়াজ কটা আছে দাংবডি আলু এইফালেও পিঁয়াজ কাটি থৈছোঁ যিয়ে নহওক আপোনালোকে চাই থাকক কি কি বনাম সকলোখিনি দেখুৱাওক এইফালে কেৰাহীত তেল গৰম হৈ যোৱাৰ লগে লগে অলপ পিঁয়াজ যোগ কৰিছোঁ লগতে যোগ কৰিছোঁ এয়া মচুৰ দালি কি বনাবলৈ লৈছোঁ আপোনালোকক দেখুৱাই আছোঁ মচুৰ দালি দুকাপ দি দিলোঁ লগে লগে দিছোঁ হালধি নিমখ মানে জোখমতে আৰু সোৱাদ অনুসৰি এতিয়া অকণমান সময় ভাজি ল'ব লাগিব আজি মানে অমিতা চব্জি এখন বনাবলৈ লৈছোঁ অকণমান বেলেগ এটা ছিষ্টেমত বনাইছোঁ দেই আপোনালোকে চাই থাকক নিশ্চয় পচন্দ হ'ব অকণমান ভাজি লোৱাৰ পাছত এতিয়া মই যোগ কৰি দিলোঁ অমিতাখিনি অমিতা যোগ কৰি দিলোঁ এতিয়া অকণমান সময় ভাজি লওঁ মানে এনেধৰণে মচুৰ দালি দি থুপথুপীয়াকৈ যদি অমিতা বনোৱা যায় খাবলৈ ইমান ধুনীয়া হয় এয়া আদা নহৰু জলকীয়া আজি ভোট জলকীয়া দি দিছোঁ খুব ধুনীয়াকৈ গাপতে সিজাই ল'ব লাগিব তাৰ পাছতে লাহেকৈ অকণমান গৰম পানী দি দিলোঁ প্ৰায় অমিতা চব্জি হ'বলৈ হৈছে আৰু মানে অমিতা খাই বহুত ভাল লাগে লগতে আমাৰ পেটৰ বাবে অমিতা বহুত ভাল সেইটো সকলোৱে জানে লগতে আৰু এটা ৰেচিপি হাতত লৈছোঁ এয়া চব অমিতা ধুনীয়াকৈ সিজি গ'ল সেইটো ৰেচিপিনো কি আপোনালোকে চাই থাকক দেখুৱাই আছোঁ প্ৰথমে পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি লওঁ ইতিমধ্যে পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈছে একেবাৰে ৰঙা কৰি নেপেলাওঁ আৰু একেবাৰে ৰঙা কৰি পেলালে মানে আপোনাৰ সোৱাদটো কমিহে যায় মাংস বা মাছ বনালে বেলেগ কথা মই এতিয়া বনাবলৈ লৈছোঁ এইফালে আপোনালোকে মন কৰক এইয়া কচুলতি আজি কচুলতি বনাম মাছৰ ডিম ব্যৱহাৰ কৰিম মানে মাছৰ কণী ৰৌ মাছৰ কণীৰ লগত বনাইছোঁ কচুলতি সদ্যহতে কচুলতি বেছিকৈ খাই ভাল লাগে শুকান মাছৰ লগত ৰৌ মাছৰ মাথা ভাঙি পেলাই দিলেও ভাল লাগে আজি কিন্তু মই ৰৌ মাছৰ কণীহে ব্যৱহাৰ কৰিছোঁ সোৱাদ অনুসৰি হালধি নিমখ দিছোঁ লগতে আদা নহৰু জলকীয়া দিবই লাগিব মই প্ৰতিটো ৰেচিপিতে আদা নহৰু জলকীয়া পিঁয়াজ ব্যৱহাৰ কৰোঁৱেই লগতে বেলেগ মছলা ইমান ব্যৱহাৰ নকৰোঁ মই গৰম মছলা কেতিয়াবা দিওঁ আৰু মাংস বনালে বাকী সুন্দৰকৈ পাঁচ মিনিটমান ভাজি দিম এতিয়া মানে ভাজি ছিষ্টেমতহে বনাইছোঁ কোনো প্ৰচুলতি জোল বনালে খাই ভালো নালাগে দিয়কচোন অলপ গ্ৰেভি কৰিব পাৰে ইচ্ছা কৰিলে মই কিন্তু ভাজি ছিষ্টেমত বনাইছোঁ এক কেৰাহী বনাইছোঁ আমাৰ হোটেলৰ ৰেচিপি দেই এইবিলাক আদা নহৰু জলকীয়া আহি গ'ল লগতে মানে কেইটামান জালুক দি দিছোঁ জালুক দিলে ধৰক আপোনাৰ এই যে ডিঙিত অকণমান ধৰে খজুৱাই যে জালুক দিব লাগে নহ'লে অকণমান নেমুটেঙা দি দিব লাগে কেতিয়াও নধৰে কম পৰিমাণে দিব লাগে আৰু আপোনালোকে কচুলতিখিনি প্ৰথমতে যেতিয়া বজাৰৰ পৰাই হওক বা বাৰীৰ পৰাই হওক আনি অকণমান ৰ'দত দি দিব লগতে মই আলু কেইপিচমান ব্যৱহাৰ কৰিছোঁ যিহেতু শুকান ভাজি বনাইছোঁ সেইবাবে কেইপিচমান আলু ব্যৱহাৰ কৰিছোঁ মানে বাকলি ছাগলীয়ে মিহি মিহিকৈ কাটি দিছোঁ এনেকৈ শুকান ভাজিৰ লগত বনাই ভালেই লাগে শুকান ভাজি বনাওঁতে আলু বাকলি কেতিয়াও গুচাব নালাগে তেতিয়া আলুখিনি ভাগি যায় যদি বাকলিটো থাকে তেতিয়া আলুখিনি কেতিয়াও ভাগি নাযায় মাছৰ কণীখিনি মই অকণমান মাজতে মানে খালী কৰি ল'লোঁ তেলতে মানে মাছৰ কণীখিনি ধুনীয়াকৈ হালধি নিমখ দি পেলাই যোগ কৰি দিলোঁ সেইখিনি সময়ত কেমেৰাটো কিবা স্বৰূপতে অফ হৈ গ'ল সেইবাবে আপোনালোকক দেখুৱাব পৰা নগ'ল বেয়া নাপাব কেনেকুৱা লাগিলে জনাব আজিলৈ আহিছোঁ